Hey guys, good morning. কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোকৰ সকলোৰে ভালেই আজি ভিডিওটো আমি আৰম্ভ কৰিছো আজি আমি যাবলৈ ওলাইছো মন্দিৰলৈ আৰু কোন মন্দিৰলৈ গৈ আছে আপোনালোকে নিশ্চয় সাকে থাম্বনেইল দেখি গম পাইছেই গতিকে ভিডিওটো আজি আমি ইয়াৰ পৰা আৰম্ভ কৰো দেৰি নকৰো বলক মই মানসী আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল মানসী বি ব্লগছ গাইজ এতিয়া আমি আহি পালোহি কামাখ্যা মন্দিৰলৈ প্ৰৱেশ কৰা মেইন গেটখন তেতিয়াহ'লে ব'লক ওপৰলৈ গৈ থাকোঁ গাইজ এয়া চাওক নীলাচল পাহাৰৰ ওপৰৰ পৰা গুৱাহাটী মহানগৰীৰ সৌন্দৰ্য এয়া আহি ছেকেণ্ডখন গেট পাৰ হৈ আমি ভিতৰলৈ সোমাইছোঁ ব'লক গাইজ যিহেতু ঘৰৰ পৰা ধূপ চাকি লৈ অহা নাই এই দোকানখনৰ পৰাই আমি ধূপ চাকি লৈ লওঁ আৰু জোতা চেণ্ডেল পিন্ধি আছোঁ যিহেতু ইয়াতে আমি থৈ লওঁ থৈ পেলাই আমি মালা ধূপ কি লাগে আমি লৈ পেলাই যাওঁ ব'লক মাৰ ওচৰত প্ৰাৰ্থনা কৰিম যাতে আপোনালোক সকলো ভালে কুশলে থাকে তো গাইজ আমি এতিয়া আহি মন্দিৰৰ ভিতৰ পালোহি আৰু মন্দিৰৰ ভিতৰৰ গোটেই চাৰিওফালৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু আমি মন্দিৰৰ মেইন মন্দিৰৰ ভিতৰলৈ আমি সোমাব নোৱাৰোঁ যিহেতু আমাৰ অহাও দেৰি আৰু বাহিৰৰ পৰা বহুত মানুহ আহিছে বহুত দীঘলীয়া লাইন আৰু মন্দিৰৰ মেইন মন্দিৰৰ ভিতৰত কেমেৰা নিয়াটো বা ফটো উঠোৱাটো অনুমতি নাই গতিকে বাহিৰৰ পৰাই আপোনালোকক যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিম আৰু বাহিৰতে আমি পূজা কৰিম বাওঁহাতে দেখিছে আপোনালোকে ইয়াতে ধূপ আৰু চাকি দিয়া হয় আৰু মোৰ সন্মুখত যিটো ঘৰ দেখিছে তাতে বলি চলি দিয়া হয় গাইজ এতিয়া আমি ভৰি ধুই লওঁ আৰু গাত অলপ পানী ছটিয়াই লওঁ কাৰণ কামাখ্যা মন্দিৰৰ চৌহদত থকা এইটো পুখুৰীৰ পানীকে পবিত্ৰ বুলি ধৰা হয় আৰু দেখিছে আপোনালোকে ইয়াত বহুত বাহিৰৰ পৰা মানুহ আহিছে যেনেদৰে আমি বাহিৰলৈ মন্দিৰ দৰ্শন কৰিবলৈ যাওঁ পুৰী জগন্নাথ কেদাৰনাথ বৈষ্ণদেৱী ঠিক তেনেকৈ বাহিৰৰ পৰাও ইয়াত বহুত মানুহ আহে কামাখ্যা দৰ্শন কৰিবলৈ এয়া দিছে দেখিছেনে ৰাতিপুৱাৰ ভাগত দিছিলে হয়তো বলি ম'হৰ মাথা এটা থৈ দিয়া আছে ইয়াতে এয়া মা কামাখ্যা দেৱীৰ প্ৰতিমূৰ্তি এনেদৰে দেৱালত বনাই থোৱা হৈছে আৰু এনেদৰে ছাইডৰ ফালে এনেকুৱা বহুত প্ৰতিমূৰ্তি বনাই থোৱা আছে এয়া দেখিছে ইয়াত বনাই থোৱা আছে আৰু এয়া এইফালে ছাইডৰ ফালে আছে ঠিক তেনেদৰে গোটেই দেৱালখনতে বনাই থোৱা আছে এয়া ওপৰফালে চাওক কিমান মানুহ লাইন পাতি আছে মন্দিৰত সোমাবলৈ গাইজে দেখিছে দেৱালত গণেশ বাবাৰ প্ৰতিমূৰ্তি আছে আৰু ইয়াতে আমি এতিয়া পূজা কৰি ল'ম পূজা কৰি তাৰপিছত আমি যাম তাৰা মন্দিৰলৈ তাৰা মন্দিৰত গৈয়ে আজি আমাৰ পূজা আমি সামৰিম গাইজ মন্দিৰৰ ভিতৰলৈতো সোমাব নোৱাৰোৱেই গতিকে বাহিৰতে যি পাৰিছোঁ কৰিছোঁ আৰু এওঁ এতিয়া এয়া আজি আমাৰ পূজা কৰি হৈ গ'ল এতিয়া পূজা আমাৰ সামৰিলোঁ কিন্তু আপোনালোকক ভিতৰৰখিনি দেখুৱাব নোৱাৰিলোঁ গতিকে বেয়া লাগিছে কিন্তু কি হ'ব ভিতৰলৈ ফটো উঠোৱা বা ভিডিঅ' বনোৱাটো অনুমতি নাই গতিকে দেখুৱাব নোৱাৰিলোঁ বাহিৰৰ পৰা যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু বহুদিনৰ পৰা আচলতে আমিও আহিম আহিম বুলি ভাবি আছিলোঁ কিন্তু আহিব পৰা নাই আজি আহি আমাৰো খুব বেছি ভাল লাগিলে মনটো গাইজ ভিডিঅ' বনাই থাকোঁতে আচলতে ভইচটো ৰেকৰ্ড কৰা নহ'ল মই ভইচটো পিছত দিছোঁ আৰু আপোনালোকে সেইটো হয়তো ভিডিঅ'টো চাই বেয়াও পাব পাৰে আৰু আপোনালোকে সেইটো প্লিজ প্লিজ ইগন'ৰ কৰি দিব তাৰা মন্দিৰ ভাগ ওচৰতে আছে যিহেতু আমি একেবাৰে সোমাই যাওঁ বুলি ভাবিলোঁ আৰু এই মন্দিৰতে পূজা ভাগ কৰি আজি আমাৰ ভিডিঅ'টো আমি ইয়াতে শেষ কৰিম
কৰি হৈ গ'ল হৈ গ'ল মানে একদম মন্দিৰৰ ভিতৰত এজন দৰ্শন কৰিবলৈ যাব পৰা নাই যিহেতু আমাৰ অহা দেৰি তো যিমানখিনি পাৰোঁ যলৈকে যাব পাৰি তলৈকে গ'লোঁ পূজা কৰিলোঁ আৰু আপোনালোকক কি কেনেকৈ দেখুৱাব পাৰিছোঁ নাজানো আৰু দেখুৱাইছোঁ কেনেকুৱা পাইছে আপোনালোকে চাই জনাব আৰু যদি আপোনালোক অহা নাই তেতিয়াহ'লে আহিব বিৰাটেই ভাল লাগে আৰু আহিবও লাগে আচলতে তেতিয়াহ'লে ভিডিঅ'টো আমি আজি ইমানতে সামৰণি মাৰিছোঁ তেতিয়াহ'লে আন এটি ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ বাই বাই 52 52 আছে হ'ব